এতিয়া আমি বেয়া স্লট টাইমিং পাইছোঁ, যিটো টাইমিঙত মানুহে চিনেমা নাচায়। আমি বিচৰা টাইমিঙতকৈও বেছি আমাক উপযাচি দিয়া হৈছে ডিষ্ট্ৰিবিউটৰ পিনৰ পৰা, যে এইটো আপুনি লৈ লওক, এইটো লৈ লওক, এইটো লৈ লওক। কিন্তু হল এখন ছবি চলাই থাকিবলৈ আমি এটা খৰচো দিবলগীয়া হয়তো, কিন্তু সেইটো আমি বহন কৰিব পৰা নাই। ছেলফিখন চলা নাই, দেখিছে ইয়াতে যে ছেলফিৰ কোনো কুচকাৱাজেই নাই, ছেলফিৰ কোনো ৰিয়েকশ্যনেই নাই। গতিকে তাত য'ত চলা নাই, আমি বিচাৰিছিলোঁ যে অন্তত মোক সন্ধিয়া 7:30-8 টাইমিংটো নিদি পেলাই মোক অন্ততঃ 5:30-5:30 টাইমিংটো দিয়ক। এই মুহূৰ্তত মই আছোঁ গুৱাহাটী প্ৰেছ ক্লাবত আৰু আমি লগ পাইছোঁ অসমীয়া ছবিৰ আটাইতকৈ সুদৰ্শন অভিনেতা তথা ব্যতিক্ৰমী অভিনেতা হিচাপে পৰিচিত ৰবি শৰ্মাদা। ৰবি শৰ্মাদা আছে আৰু যিহেতু ৰবিদাৰ নতুন ছবি ব্লেক এণ্ড হোৱাইট চলি আছে আৰু গোটেই সাজ পোছাকৰ সৈতে ব্লেক এণ্ড হোৱাইট হৈ আহিছে। ৰবিদা, কথাটো হ'ল বয়স হৈছেতো অলপমান স্কুলীয়া ল'ৰা ছোৱালী পোছাক পিন্ধা নিচিনাকৈ পিন্ধিছোঁ যাতে সৰু সৰু লাগে। আৰু আজি প্ৰেছ ক্লাবলৈ অহা হ'ল ব্লেক এণ্ড হোৱাইটৰ কথা ক'বৰ কাৰণে, সেই কথাখিনি অকণমান যদি ব্লেক এণ্ড হোৱাইটৰ ক্ষেত্ৰত মই এটা কথা ক'ব বিচাৰিছোঁ যে মই চিৰ কৃতজ্ঞ মোৰ দৰ্শক ৰাইজৰ ওচৰত যিয়ে ছবিখন চাই তেওঁলোকে নিজৰ ৰিভিউ দিছে, ভাল ৰিভিউ দিছে আটাই ছবি, ছবিখন ভাল পাইছে। গতিকে মোৰ এটা কথা ভাল লাগিছে যে আমাৰ আমি আজি যিটো ধৰণৰ ছবি এখন নিৰ্মাণ কৰিছোঁ ব্লেক এণ্ড হোৱাইট, এইটো এটা নতুন জনৰ আমাৰ অসমীয়াৰ কাৰণে, অসমীয়া ছবিৰ কাৰণে। কাৰণ আমি এখন লাইট এণ্টাৰটেইনমেণ্ট ছবি খুব ৰিয়েলিষ্টিক ধৰণে পৰ্ট্ৰে কৰিবলৈ চেষ্টা কৰিছোঁ। তাত মিউজিকেৰে আমি কমাৰ্চিয়েল এলিমেণ্টটো দিব বিচাৰিছোঁ বা ট্ৰিটমেণ্টেৰে আমি কিছুমান জেগাত আমি এলিভেশ্যন টেকনিকটো ইউজ কৰিছোঁ, কিন্তু ৰিয়েলিষ্টিক তৰিকা চিনেমাখনৰ। গতিকে মই ভাবোঁ যে আজিৰ এই সময়ৰ লগত সংগতি ৰখা এটা ষ্টৰী যেতিয়া কৰিছোঁ আমি, দৰ্শকে যেতিয়া আমাক আদৰি লৈছে, ভাল পাইছে, তো মই ভাবোঁ যে এখন ভাল ছবি যেতিয়া নিৰ্মাণ হৈছে এই ছবিখন আটাই পাওক চাবলৈ। গতিকে যেতিয়া আমি বেয়া শ্লট টাইমিং পাইছোঁ, যিটো টাইমিঙত মানুহে চিনেমা নাচায়, আমি বিচৰা টাইমিঙতকৈও বেছি আমাক উপযাচি দিয়া হৈছে ডিষ্ট্ৰিবিউটৰ পিনৰ পৰা, যে এইটো আপুনি লৈ লওক, এইটো লৈ লওক, এইটো লৈ লওক। কিন্তু হল এখন ছবি চলাই থাকিবলৈ আমি এটা খৰচো দিবলগীয়া হয়তো, মানে সেইটো আমি বহন কৰিব পৰা নাই। কাৰণ প্ৰত্যেকটা হলত য'ত আমাৰ ডিজায়াৰ্ড, আমি বিচৰা টাইমিংকেইটা পাইছোঁ, তাত আমাৰ হাউচফুল মাৰি আছে ফ্ৰম ডে ওৱান। গতিকে সেইটো এটা খুব ভাল ছাইন। আৰু যিকেইটা হলত আমি টাইমিং জানো যে বেয়া টাইমিং, তাত মানুহে আমি ৰিজাল্ট কৰিব পৰা নাই। গতিকে এগ্ৰিগেট এভাৰেজ কালেকশ্যনৰ আমাৰ যিটো আমাৰ আজি হেৰি হৈছে, কেলকুলেশ্যন হৈছে, সেইটো বহুত তলত পৰি গৈছে। কিন্তু সেইটো মানে এইটো নহয় যে আমাৰ ছবিখন বেয়া, আমাৰ ছবিখন ভাল। আৰু বহুত ভাল ছবি নচলে বহুত বেয়া ছবিও চলি যায়। কিন্তু কথা হৈছে যে এতিয়া আমি যুঁজ বাগৰ কৰিবলৈ কাৰ লগত যুঁজিম? যদি ছেলফি আহিছিলে হিন্দী ছবি এখন, তাৰ লগত আমি যুঁজিব পাৰোঁ, কাৰণ মই জানো যে অসমীয়া মানুহখিনি ইমান ছেণ্টিমেণ্ট আছে বা তেওঁলোক বেছি সহজভাৱে বুজি পোৱা এটা অসমীয়া ভাষা, তেওঁলোকৰ নিজৰ ভাষাটো তেওঁলোকে সদায় প্ৰেফাৰ কৰিব ইন কম্পেৰিজন টু হিন্দী ফিল্ম। গতিকে মই তাত যুঁজিবলৈ ৰাজি আছিলোঁ, কিন্তু ডক্টৰ বেজবৰুৱাৰ লগত মই যুঁজি থকাটো অদৰকাৰী মোৰ পিনৰ পৰা। এইটো এটা ভালটো কথা হ'ব, মানে এনেকুৱা হৈছে বিশেষকৈ ছবিগৃহসমূহৰ ফালৰ পৰা এটা যিটো আমাৰ আচলতে প্ৰাইম টাইম ঠিক নহ'লেও ভাল যিটো টাইম, সেই ভাল টাইমটো ব্লেক এণ্ড হোৱাইটক দিয়া নাই, হয় আমাক দিয়া নাই, সেই সময়টো দিয়া নাই। আজি ছেলফিখনৰ জেগাত যিটো টাইম আমি বিচাৰিছিলোঁ, যে ছেলফিখন চলা নাই, দেখিছে ইয়াতে যে ছেলফিৰ কোনো কুচকাৱাজেই নাই, ছেলফিৰ কোনো ৰিয়েকশ্যনেই নাই। গতিকে তাত য'ত চলা নাই, আমি বিচাৰিছিলোঁ যে অন্তত মোক সন্ধিয়া 7:30-8 টাইমিংটো নিদি পেলাই মোক অন্ততঃ 5:30-5:30 টাইমিংটো দিয়ক। কিন্তু সেইসমূহ হলতো কিন্তু আমাক সেই সময়টো দিয়া হোৱা নাই, আমাক দুপৰীয়া 2 বজাত দিছে, ৰাতিপুৱা 11 বজাত দিছে। গতিকে তেওঁলোকে খালী থকা নচলা সময়বোৰ আপোনাৰ হয়। আৰু যদি সেই অভিযোগ উত্থাপন কৰি যদি মই যদি আজি টাইমিং বিচাৰিবলৈ যাওঁ, মোৰ পিনৰ পৰা মই যদি বিচাৰোঁ টাইমিং, তেতিয়াহ'লে মই সেইকেইটা টাইমিং বিচাৰিব লাগিব যিকেইটা টাইমিঙত অলৰেডি ডক্টৰ বেজবৰুৱাই ভাল ৰিজাল্ট কৰি আছে। গতিকে মই আল্টিমেটলি মই ডক্টৰ বেজবৰুৱাৰ লগত, নিজৰ ছবিখনৰ লগত মই যুঁজিব বিচৰা নাই। গতিকে আজি প্ৰেছ মিটটো মতাৰ মোৰ উদ্দেশ্যটো এইটো যে মই ছবিখন তাৰ পৰা সসন্মানে আঁতৰাই আনিছোঁ। আঁতৰাই আনি মই হয়তো আৰু যুঁজি থাকিব পাৰিলোঁ হয়, আৰু যুঁজি থাকি মই আৰু কিছু সপ্তাহ চলাই দিব পাৰিলোঁ হয়। কেতিয়াৰ পৰা ব্লেক এণ্ড হোৱাইট ছবিৰ পৰা আঁতৰাই আনিব? মই আজি আমাৰ বৃহস্পতিবাৰ, আজি লাষ্ট ডেট, কাইলৈ আমাৰ ছবি, কাইলৈ পৰা আমি হলত নলগাওঁ ছবিখন। গতিকে বিপৰীতে তাৰ বিকল্পটো নিশ্চয় ব্যৱস্থা কৰিছে, ডেফিনেটলি। মই সেইকাৰণে CND প্লে ছবিখন ৰিলিজ কৰিম, কিন্তু OTT প্লেটফৰ্ম আৰু একেবাৰে অসম বেছড এটা OTT প্লেটফৰ্ম, তেওঁলোকে ছবিখন চাবলৈ অতি সহজে পাৰিব। কাৰণ আমি তাত টিকেট ছিষ্টেম কৰি দিওঁ পাৰ প্ৰডাক্ট, যে এইখন ছবি চাবলৈ হ'লে তেওঁলোকে 100 টকাৰ টিকেট ক্ৰয় কৰিব লাগিব, কৰি তেওঁলোকে যদি হেডফোনছ লৈ তেওঁলোকে যদি চাই অলমষ্ট চিনেমা হলৰ এফেক্ট এটাই পাব, অলমষ্ট বুলি কৈছোঁ, চিনেমা হলৰ সমান কেতিয়াও হ'ব নোৱাৰে, অলমষ্ট চিনেমা হলৰ এফেক্ট এটাই পাব। আৰু যিহেতু আমাৰ এই ছবিখন আমি OTT প্লেটফৰ্মৰ কাৰণে বনাইছিলোঁ, গতিকে এই ট্ৰিটমেণ্টটো তেওঁলোকে তাত বেছি ভাল পাব। গতিকে তেওঁলোকে OTT প্লেটফৰ্মখনৰ ছবিখন চাওক, আজি সন্ধিয়াৰ পৰা আমি এভেইলেবল কৰি দিম। 100 টকা দি তেওঁলোকে যিটো গেটৱে থাকিব, এই গেটৱেটোত তেওঁলোকে বিভিন্ন UPI হেৰিৰ পৰা আৰম্ভ কৰি আপোনাৰ ফোনপে', গুগল পে',
আৰু বিভিন্ন ধৰণৰ পে ষ্ট্ৰাকচাৰ যিবোৰ আছে আমাৰ সেই আটাইবোৰ মাধ্যমেৰে তেওঁলোকে পে'মেণ্ট কৰিব পাৰিব। 100 টকা এটা দিয়াৰ লগে লগে 24 ঘণ্টাৰ কাৰণে তেওঁলোকক টিকেট দিয়া হ'ব, তেওঁলোকক সেই ছবিখন চাব সক্ষম কৰি দিয়া হ'ব। গতিকে 24টা ঘণ্টাৰ ভিতৰত তেওঁলোকে যেইবাৰ ছবিখন চাই চাব পাৰিব। গতিকে এতিয়া আগতে যদি এজন মানুহে হললৈ আহি 100 টকাত এবাৰ চাব পায়, এতিয়া 100 টকাত হয়তো পৰিয়ালৰ 3-4জন, 5জন, 6জন বাকীসকলেও চাব পাৰিব। গতিকে সেইটো সুবিধা কৰি দিছোঁ। গতিকে মই বিচাৰিছোঁ যে যিসকল ল'ৰা ছোৱালীয়ে আজি পৰীক্ষাৰ কাৰণে ছবিখন চাব পৰা নাই, তেওঁলোকে যেন মনটো বেয়া নকৰে, তেওঁলোকে যেন হতাশ নহয়, তেওঁলোকে মোক ভাল পায় মই জানো। আৰু যিসকল মানুহে কৰ্মব্যস্ততাৰ কাৰণে তেওঁলোকে ছবিখন চাব পৰা নাই, যিসকলে সময়টো নিমিলা নাই কাৰণে তেওঁলোকে ছবিখন চাব পৰা নাই, যিসকল বয়োজ্যেষ্ঠ লোক বা যিসকল অসুখীয়া লোক, যিসকল ঘৰত আবদ্ধ হৈ থাকিবলগীয়া আছে, ছবিগৃহলৈ আহিব পৰা নাই, তেওঁলোকে অন্ততঃ মোৰ ছবিখন 100 টকাত দি পেলাই ঘৰত আৰামছে চাব পাৰিব। তেওঁলোকে ঘৰত বহি ছবিখন চাব পৰাকৈ আমি সুবিধা কৰি দিছোঁ CNDPত। গতিকে মই মোৰ বিশ্বাস তেওঁলোকে চাব, দৰ্শকসকলে চাব, আমি আমাৰ ফালৰ পৰা সেই অনুৰোধটো ৰাখিছোঁ। আৰু তাৰ মাজতে মই বিশেষকৈ এই ছবিগৃহৰ ক্ষেত্ৰৰ কথাটো ক'বলৈ বিচাৰিছোঁ। অসমীয়া ছবি ক্ষেত্ৰত যদি মুক্তি দিয়াৰ ক্ষেত্ৰত তেওঁলোকে সদায় অসমীয়া ছবি ক্ষেত্ৰত কিবা এটা নহয় কিবা এটা সমস্যা ওলায়, কিয় আচলতে অসমীয়া ছবিৰ প্ৰতি ছবিগৃহ বা ডিষ্ট্ৰিবিউটৰৰ পৰা আৰম্ভ কৰি ছবিগৃহৰ এইসকল লোকৰ কোনোবা অনীহা বা বিভিন্ন ফেক্টৰ থাকিব পাৰে চাওক। কাৰণ মানুহে মানে সতুৰালি কৰোঁ বুলি ভাবিলেতো বিভিন্ন ক্ষেত্ৰত বিভিন্ন মানুহৰ বিভিন্ন ধৰণে প্ৰত্যাহ্বান আহিব পাৰে। গতিকে সেই কথাটোত মই বিশেষ পাৰ্টিকুলাৰলি সোমাব বিচৰা নাই, মই কেৱল এটা কথা ক'ব বিচাৰিছোঁ যে এই গোটেই এইবোৰ সকলো সমস্যাৰ পৰা আমাক যদি সমাধান দিব লাগে, এই সকলো সমস্যাৰ পৰা যদি আমাক ঊৰ্ধলৈ নিব লাগে, তেতিয়াহ'লে আমাক এটা এগ্ৰিমেণ্ট মানে এটা পলিচিৰ প্ৰয়োজন হ'ব। এই যিটো চৰকাৰৰ যিটো নিয়মৰ চলচ্চিত্ৰ নীতি, যিটো পৰিসৰৰ ভিতৰত আমাক আটাইকে বান্ধি পেলাব, সেই পৰিসৰৰ ভিতৰত যিয়ে যিয়ে পৰিব সিয়ে সেই নীতিখনৰ লাভ ল'বলৈ সক্ষম হ'ব। গতিকে মই ভাবোঁ যে নীতিখন যিমান সোনকালে পাৰে তেওঁলোকে কাৰ্যকৰী কৰক। কাৰণ চলচ্চিত্ৰ উদ্যোগটোৰ পৰা খুব ভাল ৰেভিনিউ আৰ্নিং চ'ৰ্চ বুলি আমি জানো। কাৰণ আজিৰ তাৰিখত যেতিয়া প্ৰযোজকে ছবি এখন নিৰ্মাণ কৰে, তেওঁ কিন্তু 40% টকাহে টোটেল কালেকশ্যনৰ 40% টকাহে তেওঁলোকে পায়। গতিকে বাকী 60% কিন্তু ডিষ্ট্ৰিবিউটৰ আমাৰ চিনেমা হলৰ মালিক আৰু চৰকাৰলৈ যায়। গতিকে আৰু তাৰপৰা আকৌ 1 টকা আমাৰ চলচ্চিত্ৰ কৰ্মীসকলৰ ফাণ্ডলৈও যায়। গতিকে মই ভাবোঁ যে এটা সাংঘাতিক এটা চ'ৰ্চ ৰেভিনিউৰ কাৰণে। গতিকে চিনেমাটো মোৰ তাৰ ছবি নহয়, মোৰ অমুকৰ প্ৰডাকশ্যন নহয়, মোৰ অমুকৰ কাম নহয়, আচলতে আমাৰ আটাইৰে কাম। কাৰণ ইয়াত যিসকল ল'ৰা ছোৱালী ওলাই আহিছে, আজি তেওঁলোকৰ মাক দেউতাকেও তেওঁলোকক এটা সময়ত বাধা দিছিলে যে ভাইটো ডক্টৰ কিয় নহ'লি, তই ইঞ্জিনিয়াৰ কিয়, তই অভিনয় কৰিবলৈ কিয় গৈছ। কাৰণ আমি দেখোন টিভি খোলাৰ লগে লগে দেখা পাওঁ যে এজন হেৰিয়ে, এজন শিল্পীয়ে সদায় মৰাৰ আগতে সাহায্য বিচাৰিবলগীয়া হয়। সেই দুৰ্দশা কিয় হয়, সেই দুৰ্দশা নহ'বলৈ আমাক চলচ্চিত্ৰ নীতিখন কাৰ্যকৰী হ'বই লাগিব। আৰু আমাক যদি ৰক্ষণাবেক্ষণ নিদিয়ে চৰকাৰে, তেতিয়াহ'লে আমি অকলে কৰাটো সম্ভৱ নহয়। কাৰণ চৰকাৰী যদি আমি অনুগ্ৰহ বা আমাৰ চৰকাৰীৰ যদি মৰম নাপাওঁ, আমি আমাৰ চৰকাৰৰ যদি হাতখন আমাৰ ওপৰত ছাতিৰ ছাঁটো যদি আমি নাপাওঁ, আজিলৈকে কিন্তু কোনো কলা সংস্কৃতিৰ দিশত কিন্তু উন্নতি কৰিব পৰা নাই। সেয়া শংকৰদেৱৰ দিনৰ পৰাই সেই কথা আমাক লাগিব বুলি। তাৰপাছত তাৰ সমান্তৰালভাৱে আৰু এটা কথা ক'ব বিচাৰিছোঁ। বিশেষকৈ শেহতীয়াভাৱে আপুনি যিহেতু এটা খুব আক্ষেপেৰে, খুব ক্ষোভেৰে, লগতে দুখেৰে এটা কথা উল্লেখ কৰিছিল, সকলোৱে হয় ৰবি শৰ্মা, সকলোৱে জানে ৰবি শৰ্মা ব্যতিক্ৰম। মই প্ৰথমতে আৰম্ভণিতে কৈছোঁ ব্যতিক্ৰম, কৰ্মৰে পৰা আৰম্ভ কৰি চিন্তা চৰ্চাৰ ক্ষেত্ৰতো ব্যতিক্ৰম। আৰু কেনেদৰে তেওঁ কামবোৰ কৰে সকলোৱে দেখিছে, আৰু তেওঁৰ যিটো নিজৰ আদৰ্শ, সেই আদৰ্শৰ কথা সকলোৱে নিশ্চয়কৈ গম পাইছে। গতিকে সেইটো কাৰণে কোনোবাখিনিত অকলশৰীয়া হোৱা যেন লাগে নেকি, যে আপুনি সোঁতৰ বিপৰীতে সদায় যায়, মানে য'ত আচলতে সত্যটো থাকে আপুনি তাতেই থাকে। মই নাজানো আৰু মই ভাবিবলৈ বিচৰা নাই, কাৰণ মই এই কথাটো ভাবিবলৈ বিচৰা বুলি কোৱাৰ লগে লগে আটাইকে দোষাৰোপ কৰা হ'ব, আৰু মই দোষাৰোপ কৰিব বিচৰা নাই। এই গোটেইখিনি মোৰ পৰিয়ালৰ মানুহ, মোৰ কেৱল এটা ব্যক্তিগত ক্ষোভ আছিলে, এটা আক্ষেপ আছিলে। এই আক্ষেপটো হয়তো অলপমান প্ৰিমেচিয়ৰো হ'ব পাৰে, কাৰণ কিয় 1 সপ্তাহ হোৱা নাই ছবিখন, হয়তো চবেই ভাবি আছিলে যে আমি চাম, গতিকে তেওঁলোকে চাব পৰা নাই কৰ্মব্যস্ততাৰ কাৰণে, হয়তো চাব পৰা নাই বুলি ভাবিবলৈ মই বেছি ভাল পাম। কাৰণ আজিৰ তাৰিখত যদি মই যদি এইটো ভাবিবলৈ লওঁ, বা মই যদি এইটো কথাত যদি মই যদি পতিয়ন যাওঁ যে আটাই মোক ভাল নাপায়, তেতিয়াহ'লে চাগে মই হতাশগ্ৰস্ত হ'ম, মোৰ হয়তো মনটো বেয়া লাগিব, তেতিয়াহে মই হয়তো সঁচাকৈ অকলশৰীয়া বুলি প্ৰমাণিত হ'ব। কিন্তু এতিয়া মোৰ এটা অভিযোগ, মানে অভিযোগ একচুৱেলি নহয়, মোৰ এটা আক্ষেপ আছিলে, মোৰ এটা অভিমান আছিলে, যেনেকৈ আত্মীয় মানুহখিনিৰ লগত যিধৰণে থাকে, মোৰ এটা অভিমান আছিল যে তহঁতি এতিয়ালৈকে চিনেমাখন চোৱা নাই কেলে, তহঁতি ছবিখনৰ কথা কোৱা নাই কেলে, মানে মোৰ ছবি ভাই,
মই যিটো মানুহে তহঁতৰ ছবিখনৰ কথা কৈছিলোঁ, মই প্ৰত্যেকখন ছবিৰ কথা কওঁ, গতিকে কিয় কোৱা নাই, সেই এটা অভিমান আছিলে। মই ইমান ডাঙৰ হৈ যাব বুলি ইছ্যুটো ভবা নাছিলোঁ। আৰু যিসকলে ছবিখন তাৰ পাছতো চাইছে, তেওঁলোকৰ নিজৰ সুবিধামতেই চাইছে, মই কোৱাৰ কাৰণে চোৱা নাই, বা নিজৰ সুবিধামতেই তেওঁলোকে এটা পজিছে, মই তেওঁলোকৰ ওচৰত চিৰকৃতজ্ঞ। তেওঁলোকে দিছে এইখন মৰম মোৰ কাৰণে বহুত, আচলতে মই এইখিনিকে বহুত বুলি ভাবোঁ। গতিকে মোক ইমানখিনি ছাপৰ্টেই প্ৰয়োজন, আৰু এইটো ছাপৰ্ট থাকিলে মই আৰু বহুত ভাল ভাল কাম কৰিব পাৰিম। কাৰণ ছবি ইণ্ডাষ্ট্ৰীলৈ এটা ৰেভলিউশ্যন অনাৰ কথা মই সকলোৱে কৈ আছে, কিন্তু মই চেষ্টা কৰি আছোঁ। কাৰণ মই যে ছটা বছৰ ছবি কৰা নাই, তাৰ অৰ্থ এইটো নহয় যে মই ছবি কৰিবলৈ সুবিধা পোৱা নাই, কাৰণ মই 18খন ছবি ৰিজেক্ট কৰিছোঁ। এই জুৰিত যেতিয়া বহিছিলোঁ তেতিয়া মই নিজৰ ছবি নিজে জানা স্ক্ৰিপ্টখন আহে কাৰণে মই জুৰিৰ হেৰিৰ পৰা ওলাই দিওঁ বাহিৰলৈ। গতিকে তেনেকুৱাও বহুত ইনষ্টেঞ্চ গৈছে। গতিকে মই ক'ব বিচাৰিছোঁ যে মই যে কৰা নাছিলোঁ, তাত ক'ৰবাত মই অকল ব্যক্তিগত মোৰ লাভ হোৱাটো মই দেখিছিলোঁ, কিন্তু ছবি উদ্যোগটোৰ মই লাভ হোৱা কোনো দেখা নাছিলোঁ। কাৰণ হয়তো স্ক্ৰিপ্টখন বেয়া, হয়তো তেওঁলোকে প্ৰডাক্টটো খুব বেয়া কোৱালিটিত কৰিলে হয়, তেওঁলোকে যিটো বাজেট লৈছে তাত হয়তো প্ৰযোজকজন বৰবাদ হৈ গ'ল হয়, কাৰণ তেওঁ ইমান ডাঙৰ ছবি এখন লৈছে কিন্তু বাজেট তেওঁ কম, কম বাজেটৰ ছবি এখন কৰিলে তেওঁলোকে কোৱালিটি ৰাখিব নোৱাৰিব, গতিকে ছবিখন নচলিব। কিন্তু মই বিভিন্ন ক্ষেত্ৰত মই এই কথাটো কৈ আহিছোঁ, মই আজিও চেষ্টা কৰি আছোঁ যাতে আমাৰ ভৱিষ্যত প্ৰজন্মৰ এই ক্ষেত্ৰখনলৈ আহি কাম কৰাৰ সাহসটো বৃদ্ধি পায়, তেওঁলোকে যাতে এইটো কথা অনুভৱ কৰে যে আমাৰ অগ্ৰজসকলে আমাৰ কথা চিন্তা কৰিছিলে। আজি আজি যে আজি অত বছৰ আশীৰ ঊৰ্ধৰ এটা এখন ছবি, আমাৰ প্ৰথম ছবিখন হোৱাৰ আশীৰ ঊৰ্ধৰ আজি আমাৰ হ'ল আমাৰ সময়। গতিকে এনেকুৱা এই আশীৰ ঊৰ্ধৰ এটা ইণ্ডাষ্ট্ৰী হ'ব লাগিছিল, হাঁ এটা ইণ্ডাষ্ট্ৰী হ'ব লাগে, কিয় হোৱা নাই? কাৰণ আমি সদায় ব্যক্তিগতভাৱে আমি চিন্তা কৰি আহিছোঁ, আমি সদায় আমাৰ দূৰদৰ্শিতা নাই, আমি মোৰ এতিয়াৰ আজিৰ ছবিখনৰ কথা চিন্তা কৰি থাকোঁ, কিন্তু কাইলৈ কি হ'ব, পৰহিলৈ কি হোৱাটো উচিত, এই কথাটো ভবাত আমি ক'ৰবাত ফেইল কৰিছোঁ। গতিকে আজিও মই কৈছোঁ যে প্ৰযোজকসকলেও এই কথাটো মিলিজুলি কৰক। আজি আমি যেতিয়া এইখন ছবি কৰিছিলোঁ, আমাকো কোনোবাই ক'ব পাৰে যে ডক্টৰ বেজবৰুৱা চলি থাকোঁতে আপোনালোকে কিয় দিছে, কিন্তু আমি 3 সপ্তাহ হোৱাৰ পাছত দিছোঁ। গতিকে আমি ধৰি লৈছিলোঁ যে ডক্টৰ বেজবৰুৱাই ভাল ৰিজাল্ট কৰিব, 3 সপ্তাহ চলিব, গতিকে 3 সপ্তাহ তেওঁলোকৰ ভাল দৰ্শক হ'ব, চাব। কিন্তু আজি যদি আমাৰ দৰ্শকে যদি কণ্টিনিউৱাছলি যদি প্ৰত্যেকটা ছবি প্ৰত্যেকটা হল শ্ব' টাইমিং যদি আমি হাউচফুল কৰিলোঁ হয়, তেতিয়া চাগে 3 সপ্তাহ নচলিলোঁ হয়। এতিয়া দৰ্শক সেৰেঙাৰ কাৰণে আমাৰ দীঘলীয়া হৈ গৈ আছে সময়টো, কিন্তু কালেকশ্যন সিমানো নাই, কাৰণ ডক্টৰ বেজবৰুৱাই এতিয়া ছবিৰ হলবিলাক কমাব লাগিব, কাৰণ তেওঁলোকৰো সিমান মানুহ, তেওঁলোকোতো এটা মেইনটেনেঞ্চ দি থাকিব লাগিব, হলততো এটা তেওঁলোকে ফিজ দিব লাগে। গতিকে এইটো বস্তু নহ'বলৈ সেইকাৰণে মই বাৰে বাৰে অনুৰোধ কৰোঁ যে দৰ্শকে যিমান সোনকালে পাৰে ছবিগৃহলৈ আহক। আমি 3 সপ্তাহ যোৱাৰ পাছত ছবিখন দিছিলোঁ, কিন্তু আমাৰ ভাগ্য বেয়া বুলিয়ে মই কৈছোঁ, ভাগ্য বেয়া যে আমি বিভিন্ন ক্ষেত্ৰত বিভিন্ন বস্তুৰ প্ৰত্যাহ্বান আমি সহ্য কৰিবলগীয়া হৈছে বা আমি সন্মুখীন হ'বলগীয়া হৈছে। গতিকে তেনেস্থলত মই সসন্মানে ছবিগৃহৰ পৰা মই ষ্টেপ ডাউন কৰিছোঁ, বঢ়িয়াকৈ ডক্টৰ বেজবৰুৱা চলক, আৰু আমাৰ ছবিখন এতিয়া CNDPLAYত এভেইলেবল। গতিকে আমি আৰু বাহিৰৰ হল কিছুমানত ৰিলিজ কৰিবলৈ গৈ এক্সট্ৰাকৈ আমি টকা খৰচ কৰাতকৈ আমি ডাইৰেক্ট CNDPLAYত দিম, যাতে মানুহখিনিয়ে ডাইৰেক্টলি আমাৰ ছবিখন চাবলৈ পাব। আজি একেদিনাৰ প্ৰায় আজি সন্ধিয়াৰ পৰা ছবিখন এভেইলেবল হ'ব, গতিকে দেশে বিদেশে য'ত আমাৰ মানুহ আছে, যিয়ে অসমীয়া ছবি চাই ভাল পায়, তেওঁলোকে চাব পাৰিব। আৰু শেষত মই ৰঘুপতিৰ কথা, যিহেতু সকলোৱে বৰ হেঁপাহেৰে ৰৈ আছে, ৰবি শৰ্মাৰ ৰঘুপতি কি হ'ব, কেতিয়া আহিব, পুনৰবাৰ যদি ৰঘুপতিৰ খবৰ অকণমান দি দিয়ে। ৰঘুপতিৰ ট্ৰেইলাৰটো আমি বোধহয় এপ্ৰিলৰ আৰম্ভণিতে আমি ৰিলিজ কৰি দিম, হয় মাৰ্চৰ শেষৰ ফালে নহয় এপ্ৰিলৰ আৰম্ভণিতে আমি ৰিলিজ কৰি দিম, এপ্ৰিলৰ আৰম্ভণিতে হ'ব ৰিলিজ কৰি দিম। আপোনালোকে ট্ৰেইলাৰটো চাওক, আপোনালোকে মোক ক'ব ট্ৰেইলাৰটো চাই যে আপোনালোকে ছবিত কি ধৰণৰ এটা অনুভৱ কৰিব পাৰে বা ছবিখনৰ প্ৰতি আপোনালোকৰ আগ্ৰহ কিমান আপোনালোকে জনাওক। কিন্তু আজিলৈকে আপোনালোকে যি ধৈৰ্যৰে ৰঘুপতিৰ বাবে বাট চাই আছে, তাৰ কাৰণে মই চিৰজীৱন আপোনালোকৰ ওচৰত ঋণী। কাৰণ আজিলৈকে মই অসমীয়া চিনেমাৰ এখনৰ ক্ষেত্ৰত মই কেতিয়াও দেখা নাছিলোঁ যে ইমান আগ্ৰহেৰে ৰৈ থকা, ইমান বছৰ 2 বছৰৰ মাজত ক'ভিডো আহিল, গতিকে 5 বছৰ তেওঁলোকে ছবিখনৰ কাৰণে ৰৈছে, আৰু 5 বছৰ তেওঁলোকে তেওঁলোকৰ মৰম আশীৰ্বাদ মোৰ ওপৰত ৰাখিছে। আৰু এই ছবিখনৰ কাৰণে দৰ্শকে নিজে ফেন মেড ট্ৰেইলাৰ উলিয়াইছে, সেইটো বস্তু মই অসমীয়া ছবিৰ ক্ষেত্ৰত আজিলৈকে দেখা নাছিলোঁ। গতিকে মই তাৰ কাৰণে আপোনালোকৰ ওচৰত চিৰকৃতজ্ঞ। আমি মেত ছবিখন ৰিলিজ কৰিবলৈ আমি চেষ্টা কৰি আছোঁ, গতিকে ঈশ্বৰৰ আশীৰ্বাদ, আপোনালোকৰ আশীৰ্বাদ যদি থাকে, মেত আপোনালোকে ছবিগৃহত ছবিখন চাবলৈ পাব, আৰু ডেফিনেটলি আমি তেতিয়া ভাল টাইমিংবিলাক ল'ম হ'লৰ। নিশ্চয় ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু ইয়াই আছিল ৰবিদা ৰবিদা ইতিমধ্যে গোটেই কথাখিনি ক'লে, ব্লেক এণ্ড হোৱাইট এতিয়া ক'ত কেনেকৈ চাব পাৰিব এইখিনি ক'লে, আৰু অনাগত সময়ত বিশেষকৈ মে' মাহত তেওঁ অতি মানে ড্ৰিম প্ৰজেক্ট বুলি কয় তেওঁ, সেই ড্ৰিম প্ৰজেক্ট ৰঘুপতি আহি আছে, গতিকে আপোনালোকে ৰঘুপতিও চাব। আৰু পৰৱৰ্তী পৰ্যায়ত ৰবিদাই যিখিনি পৰিকল্পনা হাতত লৈছে বা যিখিনি কাম হাতত লৈছে, সেইখিনি তেওঁ খুব সুন্দৰভাৱে কৰি যাওক। আটাইবোৰ ছবি চাওক, আটাইবোৰ অসমীয়া ছবি চাওক, মই সেইটো কথা কৈছোঁ। নিশ্চয় সকলোৱে আটাইবোৰ ছবি চাওক, কেৱল ৰবিদা বুলিয়েই নহয়, সকলো অসমীয়া ছবি দৰ্শকে অসমীয়া ছবি চাব লাগিব, তেতিয়া আমাৰ ছবি উদ্যোগটো জীয়াই ৰাখিব পাৰিব লাগিব, যদিও বা এতিয়ালৈকে উদ্যোগ হোৱাগৈ নাই। তথাপিও আমি আশা কৰিম ৰবিদাই যিখিনি পৰিকল্পনা হাতত লৈছে সেইখিনি বাস্তৱায়িত হওক। আমাৰ ফালৰ পৰা পুনৰবাৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। ধন্যবাদ। ধন্যবাদ।